আমি কেইদিন ধৰি দেখিবলৈ পাইছোঁ য'ত 9 তাৰিখত আমাৰ মাননীয় সভাপতি প্ৰদীপ নাগ ডাঙৰীয়াই মিডিয়াত কৈছিল যে অসমৰ আদিবাসীসকলক জনজাতিকৰণ দিব লাগে আৰু আদিবাসী হিচাপে অসম চৰকাৰে আমাক স্বীকৃতি দিব লাগে বুলি যে আমি মিডিয়াত ই যেতিয়া কৈছিল তাৰপিছত চাহ জনগোষ্ঠী লৈ এটা আমাৰ ডাঙৰ বিতৰ্ক অসমত চলি আছে য'ত নেকি অসমৰ আদিবাসী সমাজৰ উৰা মুণ্ডা খাৰিয়া চান্তাল হ ভিল যিমান জাতি আছে এই জাতিবিলাকক অসমৰ চাহ বাগানত কাম কৰা যি বিভিন্ন জনগোষ্ঠীক সামৰি লৈ চাহ জনগোষ্ঠী বুলি নামাকৰণ এটা দিছে আমি এই কথাকে অসম চৰকাৰক আৰু ভাৰত চৰকাৰক বাৰম্বাৰ অনুৰোধ কৰিছোঁ যে আমাক স্পষ্ট কৰি দিয়ক যে অসমৰ আদিবাসী আৰু চাহ জনগোষ্ঠী কোন হয় আজি চাহ জনগোষ্ঠীয়ে অসমৰ বিভিন্ন সমস্যা বিভিন্ন দায় দাবী লৈ যে আমি যেতিয়া 1996ত আদিবাসীৰ ওপৰত অত্যাচাৰ হ'ল তেতিয়া চাহ জনগোষ্ঠী ক'ত আছিল 2012ত আদিবাসীৰ ওপৰত অত্যাচাৰ হ'ল তেতিয়া চাহ জনগোষ্ঠী ক'ত আছিল আজি আমাৰ অসমৰ কোকৰাঝাৰ বা ধুবুৰী বঙাইগাঁও এই চিৰাং এই অঞ্চলত যেতিয়া আমাৰ আদিবাসীসকলৰ যেতিয়া অত্যাচাৰ হয় এই সংগঠনবিলাক নীৰৱ ভূমিকা পালন কৰে আজি আমি দেখিবলৈ পাইছোঁ কালি এদিন আশাই নেতা মিডিয়াত কৈছে যে যিমান ফাণ্ড ডক্টৰ ইঞ্জিনিয়াৰ এম এ নাৰ্ছিং এইবিলাক বোলে তাহাঁতৰ পকেটৰ ইহঁতে নিজে চাহ জনগোষ্ঠীৰ সৃষ্টি কৰা কিন্তু আমি আজি স্পষ্টকৈ কৈ আছোঁ যে আপোনালোকে যিটো মেডিকেল পঢ়াত নাৰ্ছিং পঢ়াৰ কাৰণে ইঞ্জিনিয়াৰিং পঢ়াৰ কাৰণে যিটো নাম আহে তাতো আপোনালোকে ঘোচ লয় তাতো আমাৰ আদিবাসী মানুহ আপোনালোকে এইবাৰ যিটো ছিলেকশ্যন বৰ্ডত কত বৰুৱা আহমেদ বিভিন্ন ধৰণৰ জাতিক সোমাই কিনে চাহ জনগোষ্ঠী বুলি ইহঁতে আমাক পৰিচয় দিব বিচাৰে আমি ভাল পাইছোঁ বিভিন্ন জনগোষ্ঠীক সামৰিলৈ চাহ জনগোষ্ঠীলৈ হিচাপে দিব বিচাৰিছে কিন্তু আমাৰ নামৰ কোটাত যিটো চাহ জনগোষ্ঠীৰ নামত উৰা মুণ্ডা চান্তাল খাৰিয়া এই নামবিলাক কত গ'ল আজি ভাৰত স্বাধীন হোৱাৰ পিছৰ পৰাই চাহ জনগোষ্ঠী আমাক শাসন কৰি আছে চাহ জনগোষ্ঠী নামাকৰণৰ আমাক এটা জাপি দিছে আজি আমি এইটো বিচাৰিছোঁ অসম চৰকাৰ আৰু ভাৰত চৰকাৰক যে অতি শীঘ্ৰে এইটো আমাক যেনেকৈ মাননীয় মুখ্যমন্ত্ৰীয়ে আমাক ঘোষণা কৰিছে আদিবাসী হিচাপে ঘোষণা কৰিছে আমি মাননীয় পীযুষ হাজৰিকা ডাঙৰীয়াক মন্ত্ৰীক আমি আহ্বান কৰোঁ WPT জি আপোনালোকে আদিবাসী ঘোষণা কৰিছে এইটো এক সপ্তাহৰ ভিতৰত লাগু কৰিব লাগে অন্যথা অল অসমত আমি প্ৰতিবাদৰ কাৰণে আমি TWELFAR বৰ্ড অফিচ আমি চাব ডিভিজন অফিচ আমি ঘেৰাও কৰিম কাৰণ আদিবাসী নাম দি কিনে ঘোষণা কৰে ইহঁতেও আজিলৈকে অফিচিয়েলি লাগু হোৱা নাই অনলাইনত আজিও আমাৰ চাৰ্টিফিকেট টি ট্ৰাইব বুলি আহে আৰু এই কথাটোৱে মাননীয় প্ৰদীপ নাগে কৈছে যে টি ট্ৰাইব নামত আমি চাৰ্টিফিকেট নলওঁ টি ট্ৰাইব নামত আমি চাৰ্টিফিকেট নলওঁ চাৰ্টিফিকেট আমি মানে ৰাজপথত আমি জ্বলাম বুলি আমি প্ৰদীপ নাগে ঘোষণা কৰিছে আজি আমি কৈছোঁ অল অসমত এই টি ট্ৰাইব নামাকৰণ আমাক চাৰ্টিফিকেট দিয়ে উৰা মুণ্ডা চান্তালক দিয়ে আমি কালিৰ পৰা গোটাই অসমত জ্বলাবৰ কাৰণে মই সকলো ডিষ্ট্ৰিক্ট আঞ্চলিক ইউনিটক আহ্বান কৰিছোঁ যে চাহ জনগোষ্ঠী নামত আমাৰ আদিবাসী MLA MP যিমান কোটা আছে চব কাটি আছে আজি আমাৰ নিজৰ বিধানসভা সমষ্টি সংৰক্ষণ নাই যেনেকৈ আমাৰ বড়ো ভাইসকলে আজি জনজাতিকৰণ 22টি হিচাপত আজি নহ'লে 12-13টা MLA চিট মানে এটা দখল কৰি ৰাখিছে আজি আমাৰ 35-30টা মানে MLA থাকিও আজি এটা আমাৰ আসন সংৰক্ষণ নাই অসমত লাজৰ কথা আজি চাহ জনগোষ্ঠীৰ যি নেতাসকল আছে এই চাহ জনগোষ্ঠীৰ নেতাসকলক নিজৰ মুনাফাৰ কাৰণে MP MLA হোৱাৰ কাৰণে এই জাতিক ধ্বংসৰ পৰা আজি জাতিক ধ্বংসৰ পৰা ঠেলি উঠিছে আৰু বিভিন্ন আজি আমি দেখিবলৈ পাই মিডিয়াত বা আমি অসম চৰকাৰে যি ঘোষণা কৰি আছে যে বাগিচা বিক্ৰী হৈ আছে আজি চাহ জনগোষ্ঠীৰ যি ছাত্ৰ নেতাসকলে আজি পল্লৱ লোচন দাস কামেকা প্ৰসাদ তাছা সঞ্জয় কিষাণ এনেকুৱা নেতাই আজি আমাৰ অসমৰ ভাল পদবীত আছে কেবিনেট মিনিষ্টাৰত আছে কিন্তু আজি চাহ জনগোষ্ঠী হিচাপে আমাক যি ঘোষণা কৰিছে এইটো অতি শীঘ্ৰে লাগু কৰিব লাগে আদিবাসী হিচাপে আৰু স্পষ্ট কৰি দিব লাগে যে উৰা মুণ্ডা খাৰিয়া চন্তাল হ ভিল বেংগলত যেনেকুৱা RGAT আছে এই বেংগলত যদি ST হয় এই আদিবাসীক ইয়াত চাহ জনগোষ্ঠী বুলি কোৱা হয় ত্ৰিপুৰাত যদি ST হয় এই আদিবাসীক অসমত আমাক চাহ জনগোষ্ঠী বুলি কোৱা হয় আমি কেতিয়াও মানি নলম আপোনালোকে যিমানে চিঞৰক আপোনালোকৰ দিন শেষ ফালে আহিছে আৰু প্ৰদীপ